গুড মর্নিং বন্ধুসকল, ঋতু কাৰ প্লেছৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম। এইটো আমাৰ ঠিকনাটো আপোনালোকে চাই লওক, কৰঙা চমুৱা গাঁও যোৰহাট। তাত মোবাইল নম্বৰ দিয়া আছে, গুগল লোকেশ্যনো দিয়া আছে। গুগল মেপত আপোনালোকে চাৰ্চ কৰিলে ঋতু কাৰ প্লেছ চাৰ্চ কৰিলে আপোনালোকে পাই যাব। আজি আপোনালোকক মই আমাৰ ষ্টকত থকা কেইখনমান সৰু গাড়ী দেখাম আৰু নতুন গাড়ী কি আহিছে এইটো দেখাবলৈ চেষ্টা কৰি আছোঁ। বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এখন প্ৰথমে চাই লওক, অল্ট' কে10 VXI মডেল হয়, 2018 মডেল। ভিতৰটো এবাৰ দেখাই দিছোঁ আপোনালোকক, ইণ্টেৰিয়ৰটো 32,000 কিলোমিটাৰ চলিছে। ইণ্টেৰিয়ৰটো একদম নীট এণ্ড ক্লিন ইণ্টেৰিয়ৰ, চাকাচক হৈ আছে। বডিটো চাই ল'ব, বডিত স্ক্ৰেচিছ কোনো নাই আৰু টায়াৰ ভি নতুনেই হৈ আছে। এইটো টায়াৰো নতুন, এপ'ল' কোম্পানীৰ টায়াৰ লাগি আছে। গাড়ী খুব ধুনীয়া কণ্ডিশ্যন। ইয়াৰ আমি প্ৰাইচ ৰাখিছোঁ 3,80,000 আৰু এইটো প্ৰাইচ নিগ'চিয়েবল হয়, ফিক্স নহয়। আৰু আপোনালোকে এইখন গাড়ী ৰিফাইনেন্সত লওঁ বুলি ভাবিছে ল'ব পাৰিব। ছেকেণ্ড গাড়ীখন হৈছে অল্ট' 800, 2013 মডেল। এইখন গাড়ীও বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্ট হয়, 46,000 কিলোমিটাৰ ৰানিং। এইটো ছাইডৰ পৰা এবাৰ চাই লওক, চিলভাৰ কালাৰ গাড়ী হয়। গাড়ী খুব ধুনীয়া কণ্ডিশ্যন। মই ইণ্টেৰিয়ৰটো এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। ইণ্টেৰিয়ৰটো মই এবাৰ আপোনালোকক দেখাই দিছোঁ। এইটো গাড়ীখনৰ ইণ্টেৰিয়ৰটো একবাৰ চাই লওক। ছিট কাভাৰ, মিউজিক ছিষ্টেম সকলোবিলাক ফিটিং হৈ আছে। 46,000 কিলোমিটাৰ ৰয়েল, 2013 মডেল। এইটো মিউজিক ছিষ্টেম, স্পীকাৰ এইবিলাকো ফিটিং হৈ আছে। টায়াৰ কণ্ডিশ্যনো ভাল। গাড়ীখন LXI হয়, AC আছে, পাৱাৰ ষ্টেৰিং পাব। এইখন খালি ৰিফাইনেন্সত আমি দিব নোৱাৰিম, যিহেতুকে গাড়ীখনৰ মডেল 2013, সেইকাৰণে আমি এইখন গাড়ী ৰিফাইনেন্সত আপোনালোকক দিব নোৱাৰিম। ইয়াৰ প্ৰাইচ হ'ব আপোনাৰ 2,55,000, নিগ'চিয়েবল। আৰু নেক্সট গাড়ীখন আমি আপোনালোকক দেখাম, অল্ট' কে10 VXI, 2018 মডেল, 21,000 কিলোমিটাৰ চলিছে। শিৱসাগৰ ৰেজিষ্ট্ৰেশ্যন গাড়ী হয়। দুইটা ছাইডৰ পৰা গাড়ীখন আপোনালোকক দেখাই দিছোঁ। আৰু যিটো আপোনালোকে কালাৰ নিচিনা স্ক্ৰেচেছ দেখিছে, এইটো স্ক্ৰেচ নহয় একচুৱেলি। এইটো আমি বাহিৰত গাড়ীখন ৰখাৰ কাৰণে, এইটো লেতেৰা ধূলি পৰাৰ কাৰণে তেনেকুৱা হৈছে, ধূলিত পানী পৰাৰ কাৰণে তেনেকুৱা দেখিছে। আপুনি গাড়ীখন লোৱাৰ টাইমত আমি চাকাচক কৰি দিয়ে হ'ব। এইটো ইণ্টেৰিয়ৰটো চাই লওক, ইণ্টেৰিয়ৰটো একদম নীট এণ্ড ক্লিন ইণ্টেৰিয়ৰ, খুব ভাল কণ্ডিশ্যন আছে গাড়ী। 2018 মডেল হয়, 21,000 কিলোমিটাৰ ৰান, বডিত কোনো স্ক্ৰেচেছ নাই। চাই লওক, এইফালৰ পৰা চাই লওক, এইটো স্ক্ৰেচ, এইটো একচুৱেলি স্ক্ৰেচ নহয়, এইটো মই দেখাই দিছোঁ। এইটো এনেকৈ মুচি দিলে গুচি যাব, ধুই দিলে গুচি যাব, এইটো স্ক্ৰেচ নহয়, কমপ্লিটলি অৰিজিনেল। ইয়াৰ আমি প্ৰাইচ ৰাখিছোঁ 3,90,000। তাৰপিছত আৰু এখন অল্ট' কে10, 2015 মডেল হয়, 56,000 কিলোমিটাৰ ৰান। গাড়ী কণ্ডিশ্যন দেখিছে আপোনালোকে, মডেলত ডিফাৰেঞ্চ আছে, কণ্ডিশ্যনত ডিফাৰেঞ্চ নাই। এইখন আমাৰ ইণ্টেৰিয়ৰটো মই এবাৰ দেখাই দিছোঁ আপোনালোকক, ইণ্টেৰিয়ৰটো চাই লওক। ছিট কভাৰ, মিউজিক ছিষ্টেম ইনবিল্ট, AC, পাৱাৰ ষ্টেৰিং, পাৱাৰ উইণ্ড' সকলোবিলাক আছে। VXI মডেল হয়, গাড়ী খুব ভাল কণ্ডিশ্যন আছে। এখন নম্বৰ প্লেটটো একবাৰ চাই ল'ব। ইয়াৰ প্ৰাইচ হ'ব আপোনালোকে 3,35,000। এইটো ৰিফাইনেন্স কৰি ল'ব পাৰিব আপোনালোকে। নেক্সট গাড়ীখন হৈছে আকৌ এল্ট' 800,
নম্বর প্লেটটো প্রথম চাই লও VXI মডেল হয় অল্টো 800 VXI 2014 মডেল হোয়াইট কালারত মই দুইটা সাইডৰ পৰা আপোনাক গাড়ীখন দেখাবলৈ চেষ্টা কৰিছো গাড়ী ভাল কন্ডিশন আছে ইন্টেৰিয়ৰটো মই এবাৰ দেখাই দিছো আপোনালোকক ইন্টেৰিয়ৰটো চাওক সিট কভাৰ মিউজিক সিস্টেম গ্ৰাছ মেন এইবিলাক কমপ্লিট আছে গাড়ী কিলোমিটাৰ ৰান হৈছে 39,000 এইটো VXI মডেল হয় টপ মডেল কিন্তু আমি দুখিত যে এখনো আপোনালোকক আমি ৰিফাইনেন্স কৰি দিব নোৱাৰিম যিহেতুকে গাড়ীখনৰ মডেলটো 2014 এইখন আপোনালোকে কেচ পাৰ্চেজ কৰিব লাগিব গাড়ীখনৰ দাম ৰাখিছোঁ আমি 2,65,000 নেক্সট আৰু এখন আছে অল্ট' 800 LXI নম্বৰ প্লেটটো প্ৰথম চাই লওক এইখন গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যন মানে গুৱাহাটীৰ ৰুৰেল ৰেজিষ্ট্ৰেশ্যন হয় 25 এইটো চাইডৰ যদি কোনোবা কাষ্টমাৰ হয় তেওঁলোকৰ কাৰণে সুবিধা হ'ব যিহেতুকে আমি ডকুমেণ্টছখিনি ট্ৰান্সফাৰ কৰাই দিম এইটো ইণ্টেৰিয়ৰটো চাওক এইখন 2016ৰ হয় 33,000 কিলোমিটাৰ ৰান কৰিছে গাড়ীখনে ইণ্টেৰিয়ৰটো চাওক বডি আমাৰ ডিলাৰ বডি আমাৰ খোৱা কেতিয়াও নাপায় সেইটো আমাৰ গেৰাণ্টি গাড়ী এক্সিডেণ্টেল গাড়ী আমাৰ ইয়াত নাথাকে আমি এখন গাড়ী বিক্ৰী কৰিম এক্সিডেণ্টেল গাড়ী কেতিয়াও বিক্ৰী কৰি আমাৰ নাম বদনাম নকৰোঁ যিহেতুকে আমি গাড়ীৰ বিষয়ে ভালদৰে জানো সেইকাৰণে আমাৰ পৰা গাড়ী কিনাৰ সময়ত আপোনালোকে পেপাৰ্ছ আৰু এক্সিডেণ্টেল এই দুয়োটা বিষয়লৈ সংকোচ কৰি হওক কোনো দৰকাৰেই নাই সেইটো আমাৰ গেৰাণ্টি এখন গাড়ীখন ভালকৈ চাই লওক এখন গাড়ীখন আমি আপোনালোকক দিব পাৰিম 2,65,000 এইটো ৰিফাইনেন্স কৰি দিয়া হ'ব দৰকাৰ হ'লে আৰু এখন অল্ট' 800 আছে 2017ৰ মডেল হয় এখন ইয়াতে অলপ স্ক্ৰেচ এটা সৰু স্ক্ৰেচ এটা আছে এইটো এইটো অভাৰঅল গাড়ীখন খুব ভাল দেখি আছে আপোনালোকে আৰু যিহেতুকে বৰ্তমান বজাৰত অল্ট' 800ৰ যথেষ্ট ডিমাণ্ড চলি আছে সেই হিচাপত কৈছোঁ মই আপোনালোকক ভিতৰটো চাওক ইণ্টেৰিয়ৰ ফাৰ্ষ্ট ক্লাছ কণ্ডিশ্যনত আছে খুব ভাল ইণ্টেৰিয়ৰ হৈ আছে গাড়ীখনো খুব ভাল কণ্ডিশ্যন এখন গাড়ী ৰান কৰিছে 29,000 কিলোমিটাৰ অনলি এখন গাড়ী আমি দাম ৰাখিছোঁ 2,85,000 নেগশ্যিয়েবল ৰিফাইনেন্স হৈ যাব তাৰপিছত আমি আপোনালোকক আৰু এখন কালি এখন গাড়ী আহিছে এইখনৰ ডিটেইলছ দিবলৈ চেষ্টা কৰিছোঁ বলক আৰু এখন এল্ট' 800 মই আপোনালোকক দেখাই লওঁ তাৰপাছতে এইখন দেখাম বলক এখন মেৰুণ কালাৰত আছে অল্ট' 800 2013 মডেল ইণ্টেৰিয়ৰটো দেখাই লওঁ ছিট কভাৰটো অলপ বেয়া আছে আমি লগাই দিম আজি লগাম আৰু গাড়ীখন খুবেই ভাল কণ্ডিশ্যন আছে ৰান কৰিছে 52,000 চাই লওক যদি মেৰুণ কালাৰ কোনোবাই ল'ব বিচাৰে তেনেহ'লে তেওঁলোকৰ কাৰণে ভালেই হ'ব গাড়ীখন ছিট কভাৰ নতুন লাগি যাব এইখন গাড়ী আপোনাৰ ৰিফাইনেন্সত নহ'ব এখন কেছত পাৰ্চেছ কৰিব লাগিব এইখনৰ প্ৰাইচ আহিব 2,52,000 ইনক্লুডিং পেপাৰ্ছ তাৰপিছত আমি আপোনালোকক এখন কালি আহিছে টয়োটা ফৰ্চুনাৰ দেখাম টয়োটা ফৰ্চুনাৰ গাড়ীৰ নম্বৰ প্লেটটো প্ৰথম চাই লওক AS01AM6969 এখন ফ'ৰ হুইল ড্ৰাইভ হয় গাড়ী ৰান কৰিছে 85,000 কিলোমিটাৰ যিহেতুকে টয়োটা কোম্পানী গাড়ী 5,00,000 কিলোমিটাৰ কোম্পানী গেৰাণ্টি থাকে সেইটো কাৰণে 85,000টো টয়োটা কোম্পানীৰ কাৰণে নিচেই নগণ্য কিলোমিটাৰটো গাড়ীখন চাওক টায়াৰ চব নতুন আছে
Interior to my friend look. Sabitu Nanilu. Yeah, probably hide this. Cop to near condition four wheel hoy, Dudal gear as Cop hull condition hoy a cigar. এখন যেহেতুকে মডেলটো 2010 রিফাইনান্স কৰি দিব নোৱাৰিম আপোনালোকে লও বুলি ভাবিলে ক্যাশ লব লাগিব গাড়ীখনৰ আমি প্রাইস ৰাখিছো 11,50,000 কিন্তু নেগোশিয়েবল তো আপোনালোকে আহিলে কথা পাতিলে আমি নিশ্চয় মিলাই দিম আৰু পেপাৰছখিনি সম্পূৰ্ণ আমি দায়িত্ব লৈছো এখিনি আমি কৰি দিবই লাগিব আৰু আমি কৰি দিমেই পার্সোনাল কারণে আপোনালোকে অলপ চিন্তা কৰিব নালাগে আৰু গাড়ীৰ কাৰণেও কোনো চিন্তা কৰিবলৈ প্ৰয়োজন নাই গাড়ী পেপাৰছ আৰু গাড়ী এক্সিডেন্টেলটো আমাৰ গ্যারান্টি আছে যেহেতু আমি এক্সিডেন্ট গাড়ী নিবিকো আৰু পেপাৰছত কোনো খেলিমেলি নকৰো সেইটো কাৰণে এটো আমাৰ গ্যারান্টি সেইটো কাম আমি আপোনালোকক কৰি দিম আৰু বাটৰ এটো আমাৰ ৰিজৰ্ট ডিলাৰ হয় সেই কাৰণে আমি Video to video bana hai. Kami. Amar dealer next video. Aru details team. Aajilo ami. Imanote amar video. Onda koi so. Thank you.